শ্রীময় আগবঢ়াইছে অল্টারনেটিভ অ্যাস্ট্রো ফাউন্ডেশন। নমস্কাৰ, শ্ৰীময় আজি খণ্ডলৈ সকলোকে স্বাগতম জনাইছোঁ। মই প্ৰিয়াংকাই। আজি আমি কথা পাতিম ফেশ্বন ডিজাইনাৰ সুৰভি দাস ভূঞাৰ সৈতে। আমি কথা পাতিম তেওঁৰ সৈতে ধুনীয়া ধুনীয়া বিহুৰ কাৰণে আমি কাপোৰ চাম, কিন্তু তাৰ আগতে আমি আগবঢ়াইছোঁ তেওঁ বিহুৰ কাৰণে স্পেচিয়েলি প্ৰস্তুত কৰা এটা বিশেষ ভিডিঅ'। এস্পায়াৰ সুমিস ক্ৰিয়েচন মোৰ সপোনৰ সৰু সৰু সূতাৰে গঢ়া এটি প্ৰতিষ্ঠান। আমাৰ আটাইৰে হেঁপাহৰ মেখেলা চাদৰযোৰক এটি নতুনত্ব দিবলৈ চেষ্টা কৰিছোঁ, য'ত আছে আমাৰ সকলোৰে হৃদয়ৰ সোণালী সূতা আৰু অসমৰ দাপোনস্বৰূপ পাট সূতাৰে তৈয়াৰী কাপোৰৰ ওপৰত কৰা মোৰ সপোনৰ বাস্তৱৰূপী দলিচাখন। আশা মাথো সকলোৱে আঁকোৱালি লোৱাৰ। আপোনালোকে দেখিলে ধুনীয়া এটা ভিডিঅ', আৰু বিশেষকৈ বিহুৰ কাৰণে কৰিছে এই ভিডিঅ'টো। আমি এই ধুনীয়া ধুনীয়া কাপোৰখিনি আজি চাম। আমাৰ দেখিবলৈ পাইছোঁ ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকে দেখিছে, আৰু বিহুৰ কাৰণে সঁচাকৈ খুব ধুনীয়া হৈছে ভিডিঅ'টো। মানে যিখিনি আমি কালেকশ্যন দেখিছোঁ, লগতে ধুনীয়া ধুনীয়া মডেল, সঁচাকৈ খুবেই ধুনীয়া হৈছে। আৰু সেই কাপোৰখিনি আমি সেই ভিডিঅ'টো চাই পেলাই ওচৰৰ পৰা যাতে কাপোৰখিনি চাওঁ সেইটো মন গৈ আছিলে। আৰু সদায় এটা কথা মন কৰোঁ যে সদায় নতুনত্ব কিবা এটা দিবলৈ প্ৰয়াস কৰে আপুনি, মানে কাপোৰযোৰতো, মানে সেইটো খুব আশা মনেৰে যে থাকে, একদম খুব হেঁপাহেৰে কৰে, সেইটো কাপোৰযোৰত ফুটি উঠে। আচলতে হয়, মই কাপোৰ মানে মই ইমান ভাল পাওঁ, মই যদি এইখিনি কাম নকৰোঁ চাগে মই জীয়াই থাকিব নোৱাৰিম নেকি। মোৰ আচল কথাটো যে অকল ব্যৱসায়ে কৰিছোঁ সেইটো নহয়, ব্যৱসায়টো মোৰ কাৰণে প্ৰয়োজনীয় নোহোৱা নহয়, কিন্তু বিশেষকৈ মই ভাল পাওঁ, সোমাই ভাল পাওঁ, ৰঙৰ লগত খেলি ভাল পাওঁ, থাকি ভাল পাওঁ, এনেকৈ
গতিকে চেষ্টা কৰোঁ আৰু মানে যাতে সবেই ভাল পায় কাপোৰবিলাক। আৰু কি হয়, আজিকালি কাপোৰবিলাক অলপ বেছি হেভি হ'লে নতুনকৈ উঠি অহা চামেও পিন্ধিবৰ কাৰণে অকণমান অসুবিধা পায় মাজে মাজে। চ' মই ভাবোঁ যে অলপ এনেকুৱা ট্ৰেণ্ডি লুক এটা দিলে সিহঁতৰো বেছি চাগে ভাল লাগিব আৰু অলপ পাতল কাপোৰ। প্ৰত্যেকযোৰ কাপোৰে বেলেগ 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 বেলেগ। মই কোনো কাপোৰ ৰিপিট খুব কম কৰোঁ, খুব কম, নকৰা নহয় কিন্তু খুব কম কৰোঁ। কিন্তু এটা ৰেঞ্জৰ পাছত মই কৰোঁ কি, কাপোৰবিলাক ৰিপিট একেবাৰেই নকৰোঁ। ধৰি লোৱা কিছুমান মানুহে মোক যদি কয় যে মোক ইমানটো এযোৰ কাপোৰ লাগে, যিযোৰ অকল ময়ে পিন্ধিম, আপুনি অকল মোকেই দিব, যদি মোক স্পেচিয়েলি তেনেকৈ কয় তেতিয়াহ'লে বেছিভাগ সময় মই সেই বস্তুটোত গুৰুত্ব দিওঁ যে সেই কাপোৰ মই ৰিপিট নকৰোঁ, মই সেইটো চেষ্টা কৰোঁ। আৰু যোনে যি তেনেকুৱা বিচাৰে, বা এনেকুৱা কিছুমান মই ডিজাইন এনেকুৱা দেখিছিলোঁ যিটো সঁচাকৈ মানে বহুত নাই, মানে ইউনিক কিবা ডিজাইন। এতিয়া এটা মুখৰ আকৃতিৰ ছোৱালী এজনী আছিলে, বা বেলেগ বেলেগ ডিজাইনৰ নাচনীজনী আছিলে, অকণমান বেলেগ ধৰণৰ হৈছিলে। আৰু হাইলাইট পইণ্টবিলাকত ডিজাইনবোৰ দিয়া হয়, আজি মই যিযোৰ কাপোৰ পিন্ধিছোঁ সেইযোৰো তেওঁৰ হয়, আৰু সঁচাকৈ খুব ধুনীয়া, ৰংটো ধুনীয়া, ডিজাইনটো ধুনীয়া, আৰু আপুনি যিযোৰ পিন্ধিছে সেইযোৰো বিৰাট ধুনীয়া। আৰু বিহুৰ কাৰণে ধুনীয়া ধুনীয়া কাপোৰ আছে, আমি আৰু চাম, আমি দুযোৰমান কাপোৰ চাওঁ, আৰু প্ৰত্যেকযোৰতে ডিজাইন, নতুন নতুন ডিজাইন পাব, বা বেলেগ বেলেগ ডিজাইন পাব, কালাৰ মই যদিও মানে চব আছে। মোৰ এযোৰ অকণমান মোৰ খুব প্ৰিয় কাপোৰ এযোৰ দেখাওঁ, এই কাপোৰযোৰ, এই কাপোৰযোৰ হৈ গ'ল একদম পিয়'ৰ চিল্কৰ ওপৰত, পিয়'ৰ চিল্কৰ ওপৰত কাপোৰযোৰ বনাইছোঁ মই। তাৰ সন্মুখখিনি এইটো ৰাখিছোঁ এযোৰ কাপোৰত, আৰু এইখিনি গোটেইখিনি এম্ব্ৰইডাৰী হয়। এইটো এম্ব্ৰইডাৰী হয়, যিটো মানে আফ্ৰিকান হেৰিবিলাকৰ এইটো এম্ব্ৰইডাৰী হয়। খুব ভালকৈ চালেহে বুজি পোৱা যায় কাপোৰযোৰ। দহিটো চবতে কৰোঁ, আৰু মোৰ স্পেচিয়েলি দহি, মোৰ গীতা বুলি যিগৰাকীয়ে কৰে তাই আজি বহুত বছৰ ধৰি কৰি আছে, দহিটো মই খুব বেছি গুৰুত্ব দিওঁ। এতিয়া মই পিন্ধি থকা কাপোৰযোৰতো মানে দহিটো চাব অকণমান বহুত গুৰুত্ব দিওঁ, আগখিনি অকণমান বেলেগ হ'ব। চব দহি কৰি থাকোঁ, তাৰ মাজতে ভাবিলোঁ নহয় এইটো এনেকৈ কৰি চাওঁচোন, সঁচাকৈ ধুনীয়া। আৰু কালাৰটো ব্ৰাইট লাগিছে, পিয়'ৰ চিল্ক, কিন্তু একদম এই মেটেৰিয়েলটো পিয়'ৰ চিল্ক হয়, ইয়াত কোনো ধৰণৰ মিক্স নাই। আৰু মেখেলাখন, এইযোৰ কাপোৰযোৰ খুব মানে হেৰি হোৱাৰ কাৰণে মেখেলাখন খুব চিম্পল ৰাখিছোঁ, যদিও একেই হয়, খালি মই মানে অকল তলটোত এই এম্ব্ৰইডাৰী কৰা এইখিনি অকণমান আগবঢ়াই ধৰক, এইখিনিটো এযোৰ ৰাখি দিছোঁ। এইটো মানে যিকোনো অকেজনত পিন্ধিবৰ কাৰণে ভাল লাগিব কাপোৰযোৰ, সঁচাকৈ খুবেই ধুনীয়া। থেংক ইউ, বিৰাটে ধুনীয়া লাগিছে। আৰু মানে যিটো কালাৰ কম্বিনেশ্যনটোৰ লগত বৰ্ডাৰটো কিবা বেলেগ ধৰণৰ কাপোৰ এযোৰ। আৰু সাধাৰণতে মেখেলা চাদৰ বুলি ক'লে আমি একে ডিজাইনতে পিন্ধো, একে ডিজাইনত পিন্ধো। যেনেকৈ এতিয়া মই আৰু এযোৰ এযোৰ কাপোৰ আছে, এই কাপোৰযোৰতো তাৰমানে যদিও আজিকালি চবেই এইখিনিত, এইটো আচলতে গেৰু ডিজাইনৰ নিচিনাকৈ মাজত এনেকৈ দিয়ে আচলতে, সেইটো কৰে, কিন্তু এইখিনি ঠাইত যিটো মই হাইলাইট কৰোঁ, এইযোৰ মই যিযোৰ কাপোৰ পিন্ধিছোঁ এইযোৰ বিৰাট ধুনীয়া, মোৰা দুটা আছে, আৰু লোকা পাৰযোৰ আমাৰ অসমীয়া লোকা পাৰ, মানে হেৰিটো হয়, তুমি ভালকৈ চালে দেখি গোটেই লোকা পাৰ মানে কাণফুলিযোৰ লকেটটো, আচ্ছা সেইটো খুব ধুনীয়া এম্ব্ৰইডাৰীটো উঠাইছোঁ। আৰু সবতছে ইম্পৰ্টেণ্ট হ'ল যে মই এম্ব্ৰইডাৰী কৰোঁ চব চব এম্ব্ৰইডাৰীত। এতিয়া এযোৰ এযোৰ কাপোৰ, এইটো ৱৰ্কটো চালে এযোৰ মানে তুমিতো ধুনীয়া, বেছি ভাল লাগিব অলপ লৈ চোৱা, খুব ধুনীয়া। আৰু হাইলাইট পইণ্টটো এইখিনিতে, এইটো তুমি আৰু অকণমান ওপৰত আহিব, শ্বল্ডাৰৰ ওচৰত আহিব, কালাৰ ধুনীয়া, ডিজাইন ধুনীয়া। আৰু এম্ব্ৰইডাৰীটো তুমি দেখিলা, আৰু মানে মই কৰা এম্ব্ৰইডাৰীবিলাকত গুৰুত্ব দিওঁ কি, 10 বছৰ মই গেৰাণ্টি দিওঁ কাপোৰযোৰত। যদি এম্ব্ৰইডাৰী বেয়া হয়, কাপোৰটোৰ ওপৰত নাথাকে, কিন্তু এম্ব্ৰইডাৰীটো বেয়া হ'লে উইদিন 10 ইয়াৰ্চ মই বস্তুটো আকৌ নিজে, কিন্তু উইদাউট মানে হেৰি মই ৰিপ্লেচ কৰোঁ, তেওঁলোকক বনাই দিওঁ, আকৌ কৰি দিয়া হয়, কৰি দিওঁ লগে লগে। এতিয়া এইটো কাপোৰ নেটত কৰা হৈছে, অকণমান গ্লিটাৰী, খুবেই ধুনীয়া আৰু কমফৰ্টেবল হ'ব, সেইকাৰণে সেইযোৰত তেনেকৈ থৈ মেখেলাখন একদম চিম্পল কৰি দিছোঁ। এতিয়া বিহুৰ কাৰণে স্পেচিয়েলি গোটেই কাপোৰখিনি বিহুৰ কাৰণে কৰা হৈছে, কিমানমান প্ৰাইজৰ পৰা ষ্টাৰ্টিং? মোৰ আচলতে কাপোৰবিলাক 6,000-6,500 পৰা ষ্টাৰ্ট কৰোঁ, কিছুমান অলপ কমতো কেতিয়াবা ক'লে, অলপ চিম্পলকৈ ক'লে, যদি সেইটো কিন্তু পিয়'ৰ চিল্ক নহ'ব, এইবিলাক যিবিলাক কাপোৰ মই কম ৰেঞ্জত বনাম, ধৰি লওক 5,000-5,500-6,000 এনেকুৱা, সেইবিলাক কেতিয়াও চিল্কৰ ওপৰত নহ'ব, সেইবিলাক ছেমি চিল্ক থাকিব। আৰু যিবিলাক চিল্কৰ সেইখিনিতো 10+, 9+ এনেকৈ যাব আৰু, 9,000 ওপৰত বা 10,000 ওপৰত। যেনেকৈ এযোৰ এযোৰ কাপোৰ আমাৰ অসমীয়া
মানে কিন্তু এটা অকল বিহু বুলিয়ে নহয় লগে লগে বিয়াৰ সিজনো হয় গতিকে বিয়াখনত অলপ বেলেগ হৈ থাকিব কাৰণে মানুহে আৰু এটো হৈ গল হেৰি যে আমাৰ গল্পটো অসমীয়া ডিজাইনটো তুমি ওচৰৰ পৰা চালে ভালকে যদি গম পাই এটো এটো কেঁচা পাটৰ ডাঙৰ গল্পটাটো থাকিল লগতে আমাৰ ডুগডুগি ডুগডুগি লগত ডুগডুগি লগতো পিন্ধিব পিয়ৰ পাট কিন্তু এটো খুব ধুনীয়া লাগিছে এনেও বগা ৰঙাটো ভাল লাগে ভাল লাগে সেইকাৰণে এটো তাৰমানে একদম পুৰা বিহুৰ সময়ৰ আৰু কাপোৰ আৰু আজিকালি অন্ন প্ৰসন্ন হওক বা এনেকুৱা কিবা থাকে দিনৰ ফাংচন বিলাকত পিন্ধিবলৈ ভাল লাগে বগা ৰঙটো সদায় ভাল লাগে ভাল লাগে মুগাৰ কাপোৰ এযোৰ এযোৰত অকণমান বেলেগ ধৰণৰ ব্লাউজটো এই কাপোৰযোৰ চালে গম পাবা বহুত গধুৰ হৈছে পিয়ৰ মুগাৰ হয় এইযোৰ পিয়ৰ মুগাৰ ওপৰত মানে এইটো আচল এইবিলাক গোটেই ভেলভেট ৱৰ্ক কৰিছোঁ আৰু যিখিনি বুটা আছে বুটাটো আমাৰ অসমীয়া মেখেলা চাদৰৰে বুটা হয় এইটো কিন্তু প্ৰতিটো মই তেনেকেই বনাই দিলো অলপ বেলেগ এইটো ভেলভেটৰ কাটি কাটি বনাইছে চাগে এইটো তাৰমানে এম্ব্ৰইডাৰী কৰে এনেই নৰ্মেলি এম্ব্ৰইডাৰীবোৰ যদি আমাৰ তিনিবাৰ বা চাৰিবাৰত হয় এই এম্ব্ৰইডাৰীটো কমচে কম বাৰ পোন্ধৰ বাৰ এম্ব্ৰইডাৰীটো কৰি তাত কাটি দিব লাগে তেতিয়া ভেলভেটটো ওলাই আহে টান হৈ যায় চ' মই নিজে পিন্ধি অহা কাপোৰযোৰ মুগাৰ নিচিনাকেই মই বনাব চেষ্টা কৰিছো কালাৰটো কিন্তু এইযোৰ কাপোৰ মুগাৰ নহয় যদিও মানে কালাৰটো মুগা পিন্ধিলে পিন্ধিলে বা ফটোত আৰু চবেই ভাবে আজিকালি মানে কি ফটোটো বেছি চেলফি উঠা কিবা কৰা বেছি অলপ ঠিক আছে আৰু এতিয়া বিহুৰ কাৰণে স্পেচিয়েলি এইখিনি বিহু বুলি নহয় কইনাৰ কাৰণে হ'ব বা যিকোনো অকেজন আজিকালি আমাৰ ফাংচন থাকে খুব ধুনীয়া কাপোৰ এযোৰ মই দেখাওঁ পাটৰ কাপোৰ আমাৰ অসমীয়া পাটৰ কাপোৰ এযোৰো ভাল লাগিছে ব্লেকযোৰ পাৰ্টি স্পেচিয়েলি পাৰ্টি কাৰণে মই দেখাওঁ এযোৰ এযোৰ চোৱা পাটৰ কাপোৰ পাটৰ কমপ্লিট পাটৰ ছেট এযোৰ এয়া পাটৰ ছেট হয় তাৰ মাজৰ যিখিনি আছে তাৰ ওপৰত তুমি চুই চালে গম পাবা এইটো ভেলভেট হয় ভেলভেট ৱৰ্ক কৰিছোঁ এইটো আৰু ছাইডটো অকণমান টুইষ্ট এটা দিছোঁ এইখিনি এম্ব্ৰইডাৰী কৰি দিছোঁ বেক ছাইডটো চালে গম পাবা একে লাগিব আৰু এই ফুলখিনি দি কাপোৰযোৰ মানে তুমি ল'লেহে গম পাবা একদম কাপোৰযোৰ হাইলাইট হৈ গৈছে হাইলাইট হৈ গৈছে মানে চবেই পিন্ধি থকা গতানুগতিক পাটৰ কাপোৰৰ পৰা অলপ অকণমান ডিফাৰেণ্ট যোনে বিচাৰে তেওঁলোকৰ কাৰণে তেওঁলোকৰ মেখেলাখন এযোৰ দিছোঁ আৰু আমাৰ যিবিলাক ঘৰত থাকে কিছুমান পাটৰ কাপোৰ নতুনো থাকে একে হৈ যায় যদি তেনেকুৱা আনে একদম মই সেইটো কওঁ যোৱাকালিৰে মোৰে মানে খুব ভাল এগৰাকী বান্ধৱী তাই মানে তাই মোক কৈ ইমান মোৰ পাটৰ কাপোৰ পৰি আছে কি কৰোঁ তেতিয়া কালি মই কৈছোঁ তই লৈ আনিবি মই তাইক ডিজাইনটো কৰি বস্তুবোৰ কাটি কুটি এনেকৈ ধৰি লওক কিছুমানৰ আচলবোৰ ভাল থাকে কিছুমানৰ মাজৰখিনি ভাল থাকে সেই কাপোৰখিনিৰ লগত আৰু অলপ কাপোৰ ইউজ কৰি লৈ পেলাই মই পৰাপক্ষত সেইটো এটা নতুন ধৰণ কৰিব খোজোঁ আৰু সেইটো কিন্তু বহুত বেছি ভাল হয় আৰু কাপোৰযোৰ দেখাৰ লগে লগে পাটৰ তাত থাকি গ'ল লগতে আৰু অকণমান একদম মানে অকণমান বহুত ধুনীয়া হয় কালাৰ কম্বিনেশ্যনটো যেনেকৈ হয় গতিকে যিসকলে ভাবিছে যে এইবাৰ বিহুত নতুন কাপোৰ নলওঁ কিন্তু পুৰণা যোৰকে নতুন এটা ৰূপ দিব বিচাৰোঁ তেতিয়া কৰিব পাৰে একদম আহিব পাৰে আৰু সেনেকুৱা কাপোৰবোৰ আমি এনেই পেলাই থওঁ আলমাৰিত সোমাই থাকে গতিকে নতুন যদি লুক্স এটা দি পিন্ধিব পাৰোঁ তেতিয়া ভালেই লাগিব আপোনালোকক কোনোবা মোৰ ওচৰত আহিব যদি নোৱাৰে এটা এনেই আইডিয়া দিওঁ ধৰি লওক আচলটো খুব ধুনীয়া হৈ আছে আপোনালোকে কৰিব কি আচলটো ধুনীয়াকৈ কাটি দিব কাটি দি পেলাই হাতখনত আচলটো লগাই ল'ব আচ্ছা ব্লাউজৰ হাতখনত আচলটো লগাই ল'ব চিম্পল এযোৰ উকা কাপোৰ ল'ব পাটৰে হওক বা কাঞ্জিভৰমেৰে হওক তাৰ ছাইড পটিকেইটা যদি ঠিক থাকে সেইকেইটা চাৰিওফালে লগাই লৈ সন্মুখত খুব ধুনীয়াকৈ দহিটো কৰি পেলাই চিম্পল কাপোৰ এযোৰ কৰি পেলাই সেই কাপোৰযোৰ এযোৰ খুব গৰ্জিয়াছ লাগিব দেখাবৰ কাৰণে তেনেকৈ বনাওঁ কিন্তু মই ধৰি লওক
অকণমান মানে পেলায়ো দিব মন নাযায় পাটৰ কাপোৰৰ প্ৰতি কাৰো ওচৰত নহাকে নিজে কৰিব বিচাৰিছে যদি বিচাৰে সবে কাৰণ কি হয় জানে বহুতৰে এটা ধাৰণা কি যে মই পুৰণা কাপোৰযোৰত আকৌ কিয় ইমান খৰচ কৰোঁ কাৰণ মোৰ ওচৰলৈ আহিলে ব্যৱসায়িক ভিত্তিত মই অলপমান পইচা বেছিকৈ ল'মেই কিন্তু আপোনালোকক সেইটো টিপছটো দিছোঁ নিজে নিজে কৰি ল'ব পাৰে সেইকাৰণে মই এখন কি কৰিছো জানা টিচু কুটা চাদৰ যে তাৰ ওপৰত আমি এটা ফোন লৈ লওঁ কোনে কৈছে আপুনি হয় কওকচোন মোৰ বেলতলা চাৰ্ভেত আছে আপোনালোক অহাৰ আগতে মোক এটা কল কৰি ল'ব ফোন নাম্বাৰটো প্ৰথমতে দিছিলোৱে এতিয়া আকৌ কৈছোঁ আপুনি লিখি ল'ব 8133030638133030063 আৰু আপোনালোকে ফেচবুকত বা মোৰ পেজত আপোনালোকে যাব পাৰে সুৰভি দাস ভূঞা দেখিব তাতে এস্পায়াৰ সুমিছ ক্ৰিয়েশ্যন আপোনালোকে চালে তাত মোক কণ্টেক্ট কৰিব পাৰিব ঠিক আছে আমি ধুনীয়া ধুনীয়া কাপোৰ আৰু চাম এই কাপোৰযোৰ আমি চাম কিন্তু তাৰ আগতে এটা বিৰতি ল'ব লাগিব গতিকে চাই থাকক শ্ৰীময় চাই আছে শ্ৰীময়ী আৰু যিহেতু বিহুলৈ বেছিদিন নাই গতিকে সকলোৱে সাজু হৈছে বিহুৰ কাৰণে আৰু বিহুৰ লগে লগে বিয়াৰ ছিজনো গতিকে কি পিন্ধিব ধুনীয়া কাপোৰ বিহু বা বিয়াত তেনেকুৱা ধুনীয়া কাপোৰ লৈ আহিছে আজি আমাৰ লগত আছে ফেশ্বন ডিজাইনাৰ সুৰভি দাস ভূঞা ধুনীয়া ধুনীয়া কাপোৰ আমি অলৰেডি চাইছোঁ আৰু কেইযোৰমান ধুনীয়া কাপোৰ চাওঁ ফোন লাইন খোলা আছে যদি আপোনালোকে বিচাৰে ফোনত কথা পাতিব পাৰে পোনপটীয়াকৈ তেওঁৰ সৈতে পুনৰ আহিছোঁ আৰু ধুনীয়া এযোৰ কাপোৰ আৰু বিয়া পাৰ্টি চলি থাকে চবতে আৰু মহিলাসকলৰ কাপোৰৰতো শেষ নাই কাপোৰ লাগিয়ে থাকে যিমানে যি কথা পাতোঁ ঘূৰি আহি গহনা আৰু কাপোৰতে ৰৈ যায় আৰু কাপোৰ এযোৰ দেখাৰ লগে লগে যেন মোকো লাগে ময়ো পিন্ধিম বা অকণমান বেলেগতকৈ বেলেগ পিন্ধিম তাৰ সুবিধা কেইটা আমিও লওঁ তাকেতো আৰু ডিজাইনাৰসকল সেইকাৰণেই আছে এযোৰ এযোৰ ধুনীয়া কাপোৰ ব্লেকত আৰু ব্লেকটো সদায় ভাল লাগে এনেকুৱা ধৰিলে সকলে দেখা পাব এনেকুৱা মোৰ বহুত আছে কিন্তু এতিয়া ছিজনটো অকণমান বিহু হোৱাৰ কাৰণে মই এনেকুৱা কাপোৰ এযোৰ লৈ মানে অকণমান ফেঞ্চি কাপোৰ বহুত আছে আছে বহুত আছে বেলেগ বেলেগ কালাৰত আৰু আজিকালি পেষ্টেল কালাৰ্ছবিলাক খুব চলিছেতো তেনেকুৱাটো মই বনাইছো এতিয়া বিহু বুলি আমি লওঁ কিন্তু কাপোৰযোৰ আমি পিছতো পিন্ধো গতিকে যেতিয়া পালে ধুনীয়া কাপোৰ এযোৰ লৈ থব পাৰি নহয় জানো এযোৰ ধুনীয়া কাপোৰ বিৰাতে ভাল লাগিছে ব্লেকত আৰু এইখন এনেকুৱা দেখাই দিলে খুব ভাল লাগিছে এইটো বহুত কষ্ট কৰি তেওঁ বনাইছে কিন্তু এইটো লেছ নহয় এইবিলাক মানে লেচ নহয় গতিকে খুব ধুনীয়া আচলতে টিভিত কিমান ধুনীয়া লাগে নাজানো ওচৰৰ পৰা চালে বেছি ভাল লাগে খুবেই ধুনীয়া কাপোৰ আৰু এইটো চিল্ক হয় পিয়ৰ পিয়ৰ চিল্ক হয় পিয়ৰ চিল্ক এইটো এইযোৰ আছে য়েল্ল' যোৰ এইযোৰ এযোৰ মোৰ খুব ভাল লগা কাপোৰ এযোৰ এই কাপোৰযোৰ আৰু এটা বস্তু মন কৰিছোঁ সদায় ডিজাইনবোৰ কিন্তু চেঞ্জ কৰি থাকে মানে লাষ্ট আমি যিটো শ্ব' কৰিছিলোঁ আপোনাৰ সৈতে তাত যিখিনি কাপোৰ দেখিছিলোঁ সেই ডিজাইনৰ কাপোৰ কিন্তু ইয়াত নাই আৰু ন প্ৰত্যেকযোৰ কাপোৰতে মই মানে সলনি কৰোঁ বেলেগ বেলেগ কৰোঁ আৰু যেনেকৈ বিশেষকৈ বৰ্ডাৰটোত গুৰুত্ব দিওঁ লাষ্ট ইয়েৰ মোৰ বৰ্ডাৰটো বেলেগ ধৰণৰ আছিলে এইবাৰৰ বৰ্ডাৰটো যোৱা বছৰ মোৰ অকণমান এনেকুৱা ধৰণত চলিছিল এইটো টাইপত মই কাট ৱৰ্কটো চলিছিল এইবাৰ মই এইটো ডিজাইনত উঠাইছোঁ আৰু তুমি পিন্ধি থকা বস্তুটোৱে মই পিন্ধি থকাটো খুব মৰম লাগিছে পিংক হট পিংক গ্ৰীণ আৰু পিংকত এনেও ভাল লাগে নহয় ভাল লাগে আৰু তাৰমানে কি হয় মই মেখেলাবিলাক অলপমান কমকে কৰোঁ বা চাদৰখন বেছি কৰিলে মেখেলাটো কম কৰোঁ মেখেলাটো বেছি কৰিলে চাদৰখন মানে খুব যাতে মানে হিবি জিবি ভৰ্তি হৈ নাযায় আৰু এই কামটো হৈ গ'ল কমপ্লিট এম্ব্ৰইডাৰী মানে এইটো মানে আচলত পৰিব নেকি এইটো আচলত পৰিব আচলটো মানে মাজৰখিনি প্লেইন থাকিব নহয় জানো প্লেইন থাকিব আকৌ খুচনিৰ ওচৰত থাকিব এইটো আৰু দহিটো অলপ বেলেগ ধৰণে কৰে এইটো চালে ভাল লাগে দহিটো দহিবিলাক অকণমান গুৰুত্ব দিওঁ অকণমান দহিখিনিয়ে দি বহুত টানি আনে কাপোৰযোৰত আৰু কালাৰ কম্বিনেশ্যন এইবিলাক চব এম্ব্ৰইডাৰী হয় এটা এটা বুটা এটা মানে চব আমি কথা পাতিম এটা ফোন লৈছো কোনে কৈছে আপুনি হয় কওকচোন হয় আপোনালোকৰ বা দোকানখন ক'ত আছিল বাৰু মোৰ সার্ভেট পাব
এবাৰ ফোন নম্বৰটো আকৌ এবাৰ যদি দি দিয়ে ফোন নম্বৰটো আপোনাক দিও লিখি ৰাখক 81330390638133039063 আপুনি তাত মোলে কল কৰি পেলাই আহিব পাৰিব আৰু ফেচবুকত মোৰ পেজত আহিব পাৰে সুৰভি ভূঞা দাস আছে ফেচবুক মানে তাতে পেজত পেজত আছে তেনেকৈ আৰু ফেচবুকতো আছে সুৰভি দাস ভূঞা হিচাপত তেনেকৈ কাৰোবাৰ যদি কিবা অৰ্ডাৰ থাকে এতিয়া আমি দেখিছোঁ এম্ব্ৰইডাৰীবিলাক যথেষ্ট সময় লাগিব যেন লাগিছে কিমানমান সময় লাগিব মানে আচলতে এযোৰ কাপোৰ মিনিমাম 15 ডেজ লওঁ মই 15 ডেজৰ পৰা মানে ষ্টাৰ্ট কৰোঁ আৰু কিছুমান কাপোৰ মানে মিনিমামটো 15 ডেজ লাগিবই আৰু কাপোৰবোৰ এইবাৰ কাপোৰবিলাকত মই প্লাছ পইণ্ট এটা আছে কি এই কাপোৰবিলাক ৱাশ্বেবল এই কাপোৰযোৰ যদি মই পাটত বনাওঁ বা একদম পিয়ৰ চিল্কত বনাওঁ মানে তেতিয়া ধুলে কাপোৰবিলাক অকণমান হেৰি হয় এতিয়া কাঞ্জিবৰম চিল্কেই হওক বা পিয়ৰ চিল্ক আমাৰ পাটৰে হওক ধুলে অকণমান দিগদাৰ হয় কিন্তু এই কাপোৰখিনি মই এতিয়া চেমি চিল্ক টাইপত বনাইছোঁ কাপোৰ সেইবুলি বেয়া কাপোৰ নহয় একেবাৰে কম ৰেঞ্জৰটো নহয় তাতকৈ অলপ ভাল কিন্তু ৱাশ্বেবল এম্ব্ৰইডাৰীখিনিও কেতিয়াও বেয়া নহয় মানে ৰঙো নাযায় কেতিয়াও নাযায় ইয়াতে কেতিয়াবা অকণমান কিবা পৰিলে মেলিলে ধুনীয়াকৈ চাৰ্ফ দি আপুনি ঘৰতে ধুই দিব পাৰে সেইটো আৰু ভাল কথা বেছি ভাল এইটো মানে মই সেইকাৰণে এবাৰ কামখিনি বহুত বেছি মানে অলপ কষ্ট কৰি বনোৱাইছোঁ কিন্তু কাপোৰটোত মই অকণমান সেইকাৰণে দেখাত যাতে কাপোৰটো বেয়াও নহয় কিন্তু গৰমতো বেয়া নালাগিব এই বস্তুটোৱে মই এযোৰ এইখন মেখেলাখন এইখন কৰাইছো মেখেলাখন অকণমান হেভি টাইপৰ কাৰণ গাটোত মই বুটা দিয়া নাই কাৰণে মেখেলাখন এইখন কৰাইছো ব্লাউজটো চেম কালাৰ হ'ব চেম কালাৰ ব্লাউজটো চেম কালাৰ খালি মই অকল বৰ্ডাৰটো দিছো বেছি হেভি কৰা নাই তেনেকুৱা ধৰণে এযোৰ এযোৰ কাপোৰ বনাইছো এযোৰো এইবিলাকো এম্ব্ৰইডাৰী বেক চাইডে চালে গম পাবা সব এম্ব্ৰইডাৰী হয় আৰু এই ফুলখিনিত অকণমান কালাৰ বিলাক মোৰ ভাল লগা কালাৰ খিনি সুমুৱাই দিছো খুবেই ধুনীয়া কাপোৰযোৰ আপুনি মোক কল কৰিব 81330390633 আকৌ ৰিপিট কৰিছো 81330390633 আপুনি কল কৰিব কল কৰি নাইবা মোক হোৱাটছআপ কৰিবও পাৰে তেতিয়া আপোনাক দামখিনি মই কৈ দিম ঠিক আছে আমাৰ সময় একেবাৰে কম আমি আৰু কাপোৰ চাব নোৱাৰিম ৰঙাযোৰ পটককৈ চাওঁ একদম কম সময় ধুনীয়া কাপোৰ এইযোৰ বিৰাটেই ধুনীয়া মোৰ চাওঁ চাওঁ লাগি আছিলে দৰ্শকসকলকো এবাৰ দেখাই দিওঁ এইযোৰ ৰঙাত ৰঙা গোটেই ৰোজ লগাই দিয়াৰ নিচিনাই লাগিছে ইয়াত ইমানেই ধুনীয়া হৈছে খুবেই ধুনীয়া আৰু লগত দহিটো এইটো আমাৰ কাপোৰ বেছি চাব নোৱাৰিলোঁ দুযোৰমান থাকিলে সেউজীয়াযোৰ মোৰ কাৰণে যিযোৰ বনাইছে সেউজীয়া কাপোৰযোৰ একেই খুব ধুনীয়া বিৰাটে ধুনীয়া গ্ৰীণ আৰু পিংক এইযোৰ গ্ৰীণ আৰু য়েল্ল' খুবেই ধুনীয়া আৰু বিৰাট ভাল লাগিলে ধুনীয়া ধুনীয়া কাপোৰ আৰু মই ভাবোঁ দৰ্শকসকলেও যদি আপোনালোকে নিজকে অকণমান বেলেগ এটা লুকছ দিব বিচাৰিছে বা মনত ভাবি ৰাখিছে এই ডিজাইনটো যদি মই কৰিব পাৰিলোহেঁতেন গতিকে তেওঁৰ ওচৰত আহিব পাৰে ক'ব পাৰে সেই কাপোৰটো আপোনালোকে কাপোৰতো দেখা পাব খুবেই ধুনীয়া কাপোৰ এবাৰ আহিব পাৰে আকৌ এবাৰ নাম্বাৰটো পটককৈ 81330390633 আহিব আপোনালোকক আৰু আপোনালোকৰ সপোনবিলাক পূৰা কৰিব চেষ্টা কৰিম গতিকে আমাৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে বা তেওঁক সুধিব বিচাৰে ফোন কৰিব পাৰিব নমস্কাৰ